জোৰাবাটত সিন্ডিকেটৰ ভয়ংকৰ বেপাৰ নিখা নিখা সক্ৰিয় হৈ উঠে সিন্ডিকেট চক্ৰ বুধবাৰে নিখা দুই সিন্ডিকেট চক্ৰৰ মাজত হয় ভয়ংকৰ মারপিট পুলিশ কা সাথী থা লেকিন পুলিশ কাট মি নিয়ে লেকিন মারা লেকিন জো পুলিশ কা সাথ মে থা না ইধর মে মারা হ্যায় আচ্ছা কোন হ্যায় ও পতা নেই লেকিন পুলিশ কাট মি নিয়ে থা লেকিন ডাইরেক্ট উধর মে ইসমে ও বোতল ইধর মে ডিউটি দেতা হ্যায় লাগা দিয়া পুরা ইসলে মারা ইয়ার বোতল সে মারা হলো হাম আয়া থা ফির উঠায় তো লোক বলতে ই আসাম হলো তুমি কি করেগা বলতে বলাই হলো এই বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা নিউজ 18 অসম নৰ্থ ইষ্টৰ স্থানীয় সাংবাদিকৰ ওপৰতো সিন্ডিকেট চক্ৰই চলাই আক্ৰমণ কাহি ল'ব বিচাৰে কেমেৰা মোবাইল ফোন এয়াই জোৰাবাটত চলা নিশাৰ ঘটনাৱলীৰ দৃশ্য দুই সিন্ডিকেট চক্ৰৰ মাজত মাৰপিট হোৱাৰ পিছত সাংবাদিকক আক্ৰমণ কৰে এইসকল সিন্ডিকেট চক্ৰৰ এজেণ্টে এই ঘটনা খোদ জোৰাবাট আৰক্ষী থানাৰ সন্মুখতেই সংঘটিত হয় সাংবাদিকক আক্ৰমণ কৰি গাড়ীত উঠি শেষত তীব্র বেগত ঘটনাস্থলীৰ পৰা পলায়ন কৰে সিন্ডিকেট চক্ৰৰ এজেণ্টে মানে কয়লা গাড়ীবিলাক পাছ কৰা কেইটামান ল'ৰা থাকে ইয়াতে গাড়ী লৈ থাকে পইচা লৈ পেলাই গাড়ীবিলাক পাছ কৰে ইয়াৰ ইহঁতে কৈছে যে তহঁতে চাইড হৈ যে আমাৰ গাড়ীবিলাক পাছ কৰাই আছো সেইটো কওঁতে ইহঁতৰ লগত লাগি লাগিল আমাৰ ল'ৰা আহিলে ইয়াতে পুলিচৰ লগত কাজিয়া লাগিলে লগা পিছত বেৰিকেড চেৰিকেড পেলাই দিলে এইপিনে বেৰিকেড পেলালে আন্ধাৰ ওপৰত আছিলেতো আমি আন্ধাৰত ইমান কেছটো মানে দেখা নাই ভালকৈ মই মানে পুলিচ আছিলে মেঘালয়ৰ পৰা অসমত প্ৰৱেশ কৰা কয়লা শিল বাৰ্মিজ চুপাৰি ভৰ্তি ট্ৰাকৰ পৰা বুজন পৰিমাণৰ টকা প্ৰৱেশ কৰ হিচাপে উঠাই আহিছে একাংশ লোকে এই চিণ্ডিকেট চলোৱা লোকক প্ৰত্যক্ষভাৱে সহায় কৰি অহাৰ অভিযোগ জোৰাবাট আৰক্ষীৰ বিৰুদ্ধে বুধবাৰে নিশা দুই সিন্ডিকেট চক্ৰৰ মাজত মাৰপিট সংঘটিত হোৱাত সিন্ডিকেট চক্ৰৰ এজেণ্টে সাংবাদিকক আক্ৰমণ কৰাৰ ঘটনাৰ সময়ত জোৰাবাট আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া এজন ভাস্কৰ জ্যোতি দাস আছিল জোৰাবাট উৰণ সেতুৰ তলত কিন্তু এই সকলোবোৰ ঘটনা সংঘটিত হোৱাৰ পিছতো ৰহস্যজনকভাৱে তেওঁ নীৰৱ কোনো কথাই নকয় আৰক্ষী বিষয়া এজন ভাস্কৰ জ্যোতি দাসে জোৰাবাট আৰক্ষী থানাৰ সন্মুখত সাংবাদিকৰ কেমেৰা কাঢ়ি লোৱা হয় আৰু জোৰাবাট সন্মুখৰ উপস্থিত থাকে আৰক্ষী আৰু আৰক্ষীৰ সন্মুখতে আচলতে সাংবাদিকৰ কেমেৰা কাঢ়ি লোৱা হয় আৰু যি সিণ্ডিকেট পক্ষ আচলতে সিণ্ডিকেট পক্ষই এক উত্তেজনাপূৰ্ণ পৰিস্থিতি সৃষ্টি হোৱাৰ আশংক যি ক'ব লাগিব সম্পূৰ্ণ যি ঘটনা গম পোৱাৰ পাছত সাংবাদিক উপস্থিত হয় আৰু পৰৱৰ্তী পৰ্যায়ত সাংবাদিকে সমগ্ৰ ঘটনা কেমেৰাত আবদ্ধৰ চেষ্টা কৰে আৰু তাৰ পাছত সাংবাদিকৰ কেমেৰা কাঢ়ি লোৱা হয় জোৰাবাট আৰক্ষী থানাৰ সন্মুখত ছাৰ অকণমান যদি কৈ দিয়ে যে কিহৰ কাৰণে এনেকুৱা ঘটনা সংঘটিত হ'ল কেইবাগৰাকী লোক আঘাতপ্ৰাপ্ত হ'ল বুলি জানিব পৰা গৈছে ছাৰ যদি অকণমান কৈ দিয়ে এনেকৈয়ে জোৰাবাটত চলিছে সিণ্ডিকেট চক্ৰৰ ভয়ংকৰ দুৰাত্ম তাকো চলিছে খোদ জোৰাবাট আৰক্ষীৰ সন্মুখত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট